প্ৰিয় দৰ্শকসকল নমস্কাৰ চলাম গ্ৰহণ কৰিব ভাৰতীয় নিৰ্বাচন আয়োগে গ্ৰহণ কৰা শেহতীয়া কেইটামান সিদ্ধান্তৰ আপডেট লৈ আজি পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ প্ৰথম আপডেট এইবাৰৰ পৰা বছৰত এবাৰ নহয় প্ৰতি বছৰে চাৰিবাৰ ভোট দিবলৈ পঞ্জীয়ন কৰিব পাৰিব মানে ভাৰতত নিৰ্বাচন আৰম্ভ হোৱাৰে পৰা বছৰত মাত্ৰ এবাৰ অৰ্থাৎ বছৰটোৰ এক জানুৱাৰীত যিসকলৰ বয়স ওঠৰ বছৰ সম্পন্ন হৈছিল সেইসকলেহে ভোট দিবলৈ নিজৰ নাম ভোটাৰ তালিকাত সন্নিৱিষ্ট কৰিবৰ বাবে সুযোগ পাইছিল কিন্তু এইবাৰ নিৰ্বাচন আয়োগে এই সিদ্ধান্ত সলনি কৰি এতিয়াৰে পৰা বছৰত চাৰিবাৰ অৰ্থাৎ যিসকলৰ বছৰটোৰ এক জানুৱাৰী এক এপ্ৰিল এক জুলাই আৰু এক অক্টোবৰত ওঠৰ বছৰ সম্পন্ন হ'ব সেইসকলেহে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ বাবে আবেদন কৰিব পাৰিব দ্বিতীয়টো আপডেট হ'ল এক আগষ্ট দুহেজাৰ বাইছৰ পৰা প্ৰযোজ্য হোৱাকৈ গুজৰাট হিমাচল প্ৰদেশ আৰু জম্মু কাশ্মীৰক বাদ দি ভাৰতৰ প্ৰতিজন ভোটাৰে আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ আইডিৰ সংযোগ কৰিব লাগিব ইয়াৰ বাবে ভোটাৰে আবেদন প্ৰ পত্ৰ ছয় বি ব্যৱহাৰ কৰিব লাগিব তৃতীয়টো আপডেট হ'ল এইবাৰৰ পৰা আবেদন প্ৰপত্ৰৰ কিছু সালসলনি কৰা হৈছে এইবাৰ আবেদন প্ৰপত্ৰ ছয় যোগে নতুন ভোটাৰৰ বাবে নাম পঞ্জীয়ন কৰিব আবেদন প্ৰপত্ৰ সাত যোগে ভোটাৰ তালিকাৰ পৰা নাম আঁতৰোৱা বা কৰ্তন কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব আবেদন প্ৰপত্ৰ আঠ যোগে ভোটাৰৰ তথ্যৰ সংশোধনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব আৰু আবেদন প্ৰপত্ৰ ছয় বি যোগে আধাৰ কাৰ্ডৰ সৈতে ভোটাৰ আইডিৰ সংযোগ স্থাপনৰ বাবে আবেদন কৰিব আধাৰৰ সৈতে ভোটাৰ আইডিৰ সংযোগৰ বাবে ভোটাৰ হেল্পলাইন এপ এন বি এছ পি প'ৰ্টেলৰ জৰিয়তে কৰিব পাৰিব আবেদন এই বিষয়ত অলপতে হোজাই জিলাৰ নিৰ্বাচনী বিষয়াই বিতংকৈ বুজাই দিয়াৰ ভিডিঅ' আমাৰ এই চেনেলত আছে আপোনালোকে সেই ভিডিঅ'টো চাব বিচাৰিলে আই বটনত ক্লিক কৰি চাব পাৰিব অথবা ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া থাকিব তাত ক্লিক কৰিও চাব পাৰিব পৰৱৰ্তী ভিডিঅ'ত কেনেকৈ আপোনালোকে ভোটাৰ হেল্পলাইন এপ বা এন বি এছ পি প'ৰ্টেলৰ জৰিয়তে আধাৰৰ সৈতে ভোটাৰ আইডিৰ সংযোগ কৰিব সেই বিষয়ত আপোনালোকক বিতংকৈ বুজাই দিয়াৰ ব্যৱস্থা কৰিম ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ